Hello everyone, আমি অলপ আজি বাহিৰত আহিছোঁ. We have come out, some work is there, so we'll move now. আৰু চাই থাকিব, আজি weekend, কাম অলপ কম আছিলে, আজি তথাপিও work from home কৰি আছোঁ, অলপ ব্ৰেক লৈছোঁ. Yes, of our neighbors. Here, Guru Bilak. It was a area আমি আছিলো ফুল গ্রিনারি চারিদিকে সবপিনে ভাল লাগে এখন এখন স্কুল হয় ইনস্টিটিউশন হয় এতিয়া কলেজ নাই বিবিএ বিএম বিবিএম সব আছে ইয়াতে কলেজ বর্তমান তো কোনো কলেজ চলা নাই ফুল রেসিডেন্সিয়াল এরিয়া এঞ্জেলিনা পার্ক এটা পার্কটো বন্ধ করোনার কারণে তুমি মিস কৰিছা মা হে আমি আহিব নোৱাৰো ন পাৰ্কত আগতে এভৰি উইকেণ্ড আমি আহোঁ স্মল লিটিল পাৰ্ক with her friend. What? Raining heavily. আৰু বহুত ঠাণ্ডা আজি দেৰিকে মই চব মোৰ কাপোৰ নষ্ট হ'ব আজি বৰষুণ নেৰে আৰু পাপা তাতে আছে আমি কি খাব আহিছোঁ পানীপুৰি মছলা পুৰি খাব আহিছোঁ আমি খাই লওঁ এতিয়া পাপাই আনিব আমি এতিয়া অলপ চাট খাব আহিছোঁ আজি মাসালাপুৰি কয় ইয়াতে ঘুগনি আৰু পানীপুৰি খাবলৈ আহিছোঁ বহুত দিনৰ মূৰত বেংগলোৰ ষ্টাইল পানীপুৰি আহি গ'ল মোৰ মছলাপুৰি এওঁ খাব ষ্টাৰ্ট কৰিলে ভেৰি য়ামি বহুত ভাল লাগে খায়ে থাকিবলৈ মন যায় এইটো কয় মাসালাপুৰি এটা বস্তু আনিবলৈ প্ৰেষ্টিজ ইণ্ডাকশ্যন অভাৰ কিন্তু লাষ্টত মই এইটো আনিলোঁ প্ৰেষ্টিজৰ মোৰ আগৰটো একদম বেয়া হৈ গৈছিলে এইটো নহ'লে মোৰ নচলে মোক লাগে ইণ্ডাকশ্যন এটা তাৰ লগতে আকৌ এটা দুটা বস্তু এক্সট্ৰা লৈ আহিলোঁ আজি এইটো হৈছে মোৰ পিজনৰ এটা 3 লিটাৰৰ কুকাৰ এটা লৈ আহিলোঁ ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ চবৰ লগত দিছ ইজ ইণ্ডাকশ্যন বেছে আনিছোঁ কাৰণ সোনকালে হয় ইণ্ডাকশ্যনতো মোক বহাব লাগে বেছিভাগ তাৰ লগতে এই আটাটো বহুত দিনৰ পৰা মই কিনিম ভাবি আছিলোঁ মই আশীৰ্বাদ আটা আমি ইউজুৱেলি নাখাওঁ এইটো পায় বিগ বাজাৰত গোল্ড হাৰ্ভেষ্ট বুলি কয় খুব চফ্ট মোৰ ইনলজ আহিলে মোৰ মাহঁত আহিলে চবে এই আটাটো খুবেই ভাল পায় তাৰ লগত মই এটা কিনিলোঁ অফিচত নিয়া কি পাইছোঁ মই আজি ইমান বস্তু শ্বপিং কৰাৰ লগত তাৰ লগত আকৌ কুপন দুটা পাইছোঁ 300 টকাৰ আইদাৰ ভেজিটেবলছ নহ'লে ফ্ৰুটছ ল'ব পাৰোঁ ফ্ৰী কিয় কাৰণে আমি এইবিলাক যিহেতু কিনিলোঁ মোৰ দেন 4000 হৈ গৈছে সেইবাবে আজি ফ্ৰী পালোঁ 300 ফ্ৰুটছ এণ্ড ভেজিটেবল দুটা কুপন পালোঁ চ' ভালে লাগিলে আজি যে ইণ্ডাকশ্যনৰ লগত এক্সট্ৰা কিনিলোঁ উপায় নাই এওঁ কৈ আছিলে এটা লাগতিয়াল বস্তু আছিলে মোৰ চ' আজি মোৰ শ্বপিং কমপ্লিট বহুত দিনৰ মূৰত গ'লোঁ আজি মই বহুত এবছৰে হৈছে এনেকৈ শ্বপিং কৰাই নাই অনলাইনে বেছিভাগ কৰোঁ চ' আজি মই এনজয় কৰিলোঁ লগতে ইয়াৰ এঞ্জেলিনাই কিনিছে ক্লিপ
rubber band, তাইৰ কাৰণে তাইক গিফ্ট